এয়া আৰম্ভ কৰিব লৈছো গুণত্ৰয় বিভাগ যুগ অধ্যায় চৈধ্য যি পুৰুষৰ দ্বাৰা সম্পূৰ্ণতাৰে আৰম্ভ কৰা নিৰ্দিষ্ট কৰ্মৰ আচৰণে ক্ৰমশহ উত্থান হৈ ইমান সূক্ষ্ম হৈ যায় যে কামনা আৰু সংকল্পৰ সম্পূৰ্ণ দমন হৈ যায় সেই সময়ত যাক তেওঁ জানিব বিচাৰিছে তেওঁৰ প্ৰত্যক্ষ অনুভূতি হৈ যায় সেই অনুভূতিৰ নামেই হ'ল জ্ঞান তেৰ নম্বৰ অধ্যায়ত ক্ষেত্ৰ ক্ষেত্ৰজ্ঞৰ যুগত জ্ঞানৰ পৰিভাষা দি ঈশ্বৰে কৈছে যে আধ্যাত্মিক জ্ঞান আৰু নিত্যতম তত্ত্ব জ্ঞানাৰ্থ দৰ্শনম আত্মজ্ঞানত একৰক স্থিতি আৰু তত্ত্বৰ অৰ্থস্বৰূপ পৰমাত্মাৰ প্ৰত্যক্ষ দৰ্শনী জ্ঞান ক্ষেত্ৰ ক্ষেত্ৰজ্ঞৰ ভেদক বিদিত কৰি লোৱাটোৱেই হ'ল জ্ঞান জ্ঞানৰ অৰ্থ শাস্ত্ৰাৰ্থ নহয় শাস্ত্ৰ মনত ৰখাটো জ্ঞান নহয় সেই অৱস্থাই জ্ঞান য'ত সেই তত্ত্ব বিদিত হয় পৰমাত্মাৰ সাক্ষাৎকাৰৰ লগতে পাব পৰা অনুভূতিৰ নামেই জ্ঞান তাৰ বিপৰীত সকলোখিনি অজ্ঞানতা স্মৃতি এনে এটা লিপি য'ত সংস্কাৰসমূহৰ অংকন সদায় হৈ থাকে যদি সাধকৰ ইষ্টত প্ৰৱেশ কৰিব পৰা জাননীসমূহ ধূসৰিত হৈ যায় তেতিয়া সেই স্মৃতিলিপিত প্ৰকৃতি অৰ্থাৎ মায়া অংকিত হ'ব ধৰে যি বিনাশৰ কাৰণ হ'ব পাৰে সূচনাবিলাক পুনৰাবৃত্তি হৈ থকা উচিত আজি স্মৃতি জীৱন্ত হৈ আছে কিন্তু আগবাঢ়ি গৈ থকা অৱস্থাত প্ৰৱেশ পোৱাৰ পাছত এই অৱস্থা চিন্তন সদায় কৰিবা শ্ৰীভগাচামী জ্ঞানানাম জ্ঞানম উত্তম চাৰ্বি পাৰাম সিদ্ধিম ইটেশ্বৰ ভগৱানে কলে মই দুনাই তোমাক সেই সকলো জ্ঞানৰ ভিতৰতে শ্ৰেষ্ঠ পৰম জ্ঞানটোৰ বিষয়ে কম যি জ্ঞান লাভ কৰি সকলো মুনিয়েই পৰম সিদ্ধি লাভ কৰিছিল ভগৱানে এইবুলি ঘোষণা কৰিছে যে এই অধ্যায়ত ব্যাখ্যা কৰা জ্ঞান ইয়াৰ আগৰ অধ্যায়বিলাকত দি অহা জ্ঞানতকৈ শ্ৰেয় এই জ্ঞান লাভ কৰি মুনিসকলে সিদ্ধি লাভ কৰি আধ্যাত্মিক জগতলৈ গতি কৰিছিল গতিকে এতিয়া সেই জ্ঞানকে আৰু প্ৰাঞ্জলভাৱে ভগৱানে দাঙি ধৰিছে ইতিমধ্যে দি অহা সকলো জ্ঞানতকৈ এই জ্ঞান বহু বহুগুণে শ্ৰেয় আৰু এই জ্ঞা জ্ঞানৰ উপলব্ধিৰ দ্বাৰা সিদ্ধি লাভ হয় সেইবাবে এই আশা সহজে কৰিব পাৰি যে যিজনে এই চতুৰ্দশ অধ্যায় বুজিব পাৰিব তেওঁ সিদ্ধি লাভ কৰিব পাৰিব ইদম জ্ঞানে এই জ্ঞানৰ আশ্ৰয় লোৱা সকলে মোৰে চিন্ময় স্বৰূপৰ নিচিনা স্বৰূপ লাভ কৰে এনে অৱস্থা লাভ কৰা সকলে সৃষ্টিৰ সময়ত দুনাই জন্ম লাভ নকৰে আৰু প্ৰলয় কালতো তেওঁলোকৰ চিন্ময় স্বৰূপৰ কোনো পৰিৱৰ্তন নঘটে শুদ্ধ পাৰমাৰ্থিক জ্ঞান লাভ কৰাৰ পাছত জ্ঞানীজনে গুণগতভাৱে পৰমেশ্বৰৰ সৈতে সমতা লাভ কৰে আৰু জন্ম মৃত্যুৰ পুনৰাবৃত্তিৰ পৰা হাত সাৰে কিন্তু এনে স্বৰূপ লাভ কৰাৰ পাছতো জীৱৰূপে নিজৰ যি স্বতন্ত্ৰ পৰিচয় আছে তাক হেৰুৱাই নেপেলায় বৈদিক সাহিত্যৰ পৰা এই কথা জনা যায় যে মুক্ত জীৱসকলে আধ্যাত্মিক আকাশৰ দিব্যধানত স্থান লাভ কৰাৰ পাছত ভগৱানৰ সেৱা ভক্তিতে নিৰ থাকি পৰমেশ্বৰৰ চৰণ কমলতে নিৰন্তৰে আশ্ৰয় লৈ থাকে গতিকে মুখ্য লাভ কৰাৰ পাছতো ভক্তই নিজৰ ব্যক্তিগত পৰিচয় হেৰুৱাই নেপেলায় সাধাৰণতে পাৰ্থিৱ জগতত আমি যি যি জ্ঞান লাভ কৰোঁ সেই সকলোবিলাকেই প্ৰকৃতিৰ তিনি গুণৰ স্পৰ্শৰ ফলত বংকিল হৈ পৰে যি জ্ঞান উন্নত্ৰয়ৰ স্পৰ্শৰে পংশীল নহয় তাক বোলা হয় দিব্য জ্ঞান এই জ্ঞানক একেবাৰে আশ্ৰয় গ্ৰহণ কৰি ক্ৰিয়াৰ দ্বাৰা চলি গৈ পৰম পুৰুষ পৰমাত্মাৰ স্বৰূপ প্ৰাপ্ত কৰা লোক সৃষ্টিৰ আদিত পুনৰ জন্ম নলয় আৰু প্ৰলয় কালতো অৰ্থাৎ শৰীৰ অন্ত হোৱাৰ সময়তো ব্যাকুল নহয় কিয়নো মহাপুৰুষৰ শৰীৰৰ অন্ততো সেইদিনাই হয় যেতিয়া তেওঁ স্বৰূপ প্ৰাপ্ত কৰে তাৰ পাছত শৰীৰ থকাৰ বাবে মাত্ৰ এটি আশ্ৰয়স্থলহে হৈ পৰে পুনৰ জন্ম অনুষ্ঠান কত যত মানুহে জন্ম লয় এই বিষয়ে শ্ৰীকৃষ্ণই কয় ম মনী মহ ব্ৰহ্ম তা গৰ্ভম দধামি অহম সম্ভৱ সর্বভূতানম তৱতি ভাৰত সেই ভৰত বংশীয় অৰ্জুন সমূহ জৰ পদাৰ্থৰ সমষ্টিয়েই হ'ল ব্ৰহ্ম আৰু ব্ৰহ্মই হ'ল মোৰ গৰ্ভধানৰ স্থান সেই ব্ৰহ্মতেই মই মোৰ বীজ নিক্ষেপ কৰোঁ আৰু তাৰ পৰাই সকলো জীৱই জন্ম লাভ কৰাটো সম্ভৱ হয় প্ৰকৃতিৰ ওপৰতো আৰু এক প্ৰকৃতি আছে সেয়া হ'ল উত্তম প্ৰকৃতি বা জীৱসত্বা পৰম পুৰুষ পৰমেশ্বৰৰ ইচ্ছাতে জৰ প্ৰকৃতিৰ লগত উত্তমা প্ৰকৃতি বা পৰা প্ৰকৃতিৰ সংমিশ্ৰণ ঘটে আৰু তাৰ পাছত এই জৰ প্ৰকৃতিৰ পৰা জীৱসত্বাসমূহৰ জন্ম হয় বিচাই চাউলৰ মাজত কণী পাৰে আৰু অনেক সময়ত মানুহে কয় চাউলৰ পৰাই বিচাৰ জন্ম হয় কিন্তু চাউল বিচাৰ উৎপত্তিৰ কাৰণ নহয় প্ৰকৃততে মাতৃ বিচা এজনীয়ে কণী পাৰিছিল সেইদৰে জীৱসমূহৰ জন্মৰ কাৰণ প্ৰকৃতি নহয় জীৱৰ জন্মৰ বাবে পৰম পুৰুষ পৰমেশ্বৰে বীজ নিক্ষেপ কৰে আৰু কেৱল দেখাতহে জৰ প্ৰকৃতিৰ পৰা জীৱৰ জন্ম হয় এইদৰে প্ৰত্যেক জীৱই নিজৰ পূৰ্বতে কৰি অহা কৰ্ম অনুসৰি বেলেগ বেলেগ দেহা লাভ কৰে সেই দেহা জৰ প্ৰকৃতিয়ে নিৰ্মাণ কৰে যাতে জীৱই পূৰ্বকৃত কৰ্ম অনুসৰি সুখ বা দুখ ভোগ কৰিব পাৰে এই জৰজগতত প্ৰকাশ লাভ কৰা সকলো জীৱৰে কাৰণ হল ভগৱান মূৰ্তেয়ম্ভতিয়া তাছাম ব্ৰহ্মা মহাদয়নী আহম্বী দিতা সেই কৌতেয় সকলোবিধ প্ৰাণীৰ মাজত যিবিলাক দেহেধাৰী জীৱৰ উৎপন্ন হয় সেই সকলোবিলাকৰে পৰম গৰ্ভাশয় হল ব্ৰহ্ম আৰু সেই সকলো জীৱৰ বাবে মই বীজ নিক্ষেপ কৰোতা পিতৃ এই শ্লোকত এই কথা পৰিষ্কাৰ বাবে কোৱা হৈছে যে পৰম পুৰুষ পৰমেশ্বৰ কৃষ্ণই সকলো জীৱৰে মূল পিতৃ তেনে জীৱসমূহ যে কেৱল এই পৃথিৱীতে আছে এনে নহয় সকলো ঠাইতে সকলো গ্ৰহতে আৰু আনকি সৰ্বোচ্চ গ্ৰহ ব্ৰহ্ম লোকতো আছে আনকি পৃথিৱীৰ ভিতৰতে জীৱ পানীটো আছে আৰু জুইটো আছে এই সকলো জীৱৰ বাবে মাতৃ হ'ল জ্বৰ প্ৰকৃতি আৰু কৃষ্ণই হ'ল বীজদাতা কৃষ্ণই কৈছে সকলো যোনীসমূহত যিমান শৰীৰ উৎপন্ন হয় এই সকলোৰে যোনে গৰ্ভধাৰণ কৰোতা মাতৃ আঠভেদযুক্ত মূল প্ৰকৃতি হয় আৰু মই পিতাৰূপে তাত বীজ স্থাপন কৰোঁ অন্য কোনো মাতৃও নহয় পিতৃও নহয় চেতন আত্মা জ্বৰ প্ৰকৃতিত কিয় বান খায় ইয়াত কয় ইটি গুণা প্ৰকৃতি নিবাৰন্তী মহাবাহু দেহে দেহী নাম অব্যয় সত্য ৰজ আৰু তম নামৰ তিনিটা গুণেৰে জ্বৰ প্ৰকৃতিয়ে গঢ় লৈছে সেই মহাবাহু অৰ্জুন যেতিয়া নিত্য জীৱসত্বা প্ৰকৃতিৰ সংস্পৰ্শলৈ আহে তেতিয়া এই গুণ তিনিটাই জীৱক দেশৰ ভিতৰত আৱদ্ধ কৰি পেলায় যিহেতু জীৱসত্তা হ'ল চিন্ময় সেইবাবে জীৱসত্তাৰ বাবে জৰ প্ৰকৃতিৰ কোনো প্ৰয়োজন নাই তথাপি জৰ প্ৰকৃতিৰ বন্ধনত সোমাই পৰা বাবে জীৱই জ্বৰ প্ৰকৃতিৰ গুণ তিনিটা বৰ্ষবৰ্তী হৈ কাম কৰিবলগীয়া হয় প্ৰকৃতিৰ বিভিন্ন গুণ অনুসৰি জীৱ বিলাকেও বিভিন্ন ধৰণৰ ধাৰণ কৰি থাকে আৰু সেই গুণৰ অনুৰূপে বিভিন্ন বিভিন্ন ধৰণৰ কামবিলাক কৰে এনে হোৱাৰ ফলতে বিভিন্ন ধৰণৰ সুখ আৰু দুখ বিলাকৰ উদ্ভৱ হবলৈ পায় তত্ৰ সত্তম নিৰ্মাল প্ৰকাশম অনামায়াম তুলনাত আটাইতকৈ পৱিত্ৰ হোৱাৰ বাবে ই আনক পোহৰাই তুলিব পাৰে আৰু ই জীৱক সকলো পাপ কৰ্ম প্ৰতিক্ৰিয়াৰ পৰা মুক্ত কৰে যিজন সত্যগুণশালী তেওঁ সুখ আৰু জ্ঞানৰ প্ৰতি থকা আসক্তিৰ দ্বাৰাই বন্ধনত সোমাই পৰে সত্যগুণী মানুহক জাগতিক দুখ কষ্টই বৰকৈ প্ৰভাৱান্বিত কৰিব নোৱাৰে আৰু তেওঁৰ জ্ঞান বৃদ্ধিৰ বাবেও অধিক আগ্ৰহ থাকে সত্যগুণী মানুহৰ দৃষ্টান্ত ব্ৰাহ্মণ ব্ৰাহ্মণ বুলিলে স্বভাৱতে সত্যগুণী হোৱাটো আশা কৰা যায় সত্যগুণী মানুহ সাধাৰণতে পাক কৰ্মৰ কু প্ৰতিজ্ঞাৰ পৰা মুক্ত হৈ থাকিব পাৰে সেইবাবে মনৰ সুখতো থাকিব পাৰে দৰাচলতে বৈদিক সাহিত্যত কোৱাই আছে যে সত্যগুণৰ জ্ঞান আৰু অধিক সুখ এইখিনিত এটা অসুবিধা হ'ল এই যেতিয়া সত্যগুণী মানুহজনে ভাবিবলৈ লয় যে তেওঁ অধিক জ্ঞানী আৰু আনতকৈ ভাল এইদৰে ভবাৰ ফলত সত্যগুণীজন আকৌ বন্ধনত সোমাই পৰে এই ক্ষেত্ৰত উত্তম দৃষ্টান্ত হ'ল বিজ্ঞানী আৰু দাৰ্শনিক ব্যক্তি প্ৰতিজনেই নিজৰ জ্ঞানক লৈ গৰ্বভাৱ পোষণ কৰে আৰু সাধাৰণতে আনৰ তুলনাত জীৱন ধাৰণৰ বৈষয়িক জীৱন হৈ পৰাৰ ফলতে জৰ প্ৰকৃতিৰ সত্যগুণৰ দ্বাৰা বান্ধ খাই পৰে ফলত সত্যগুণৰ অনুৰূপে কৰ্ম কৰি যাবৰ বাবে আসক্তি বাঢ়ে আৰু যিমান দিনলৈকে কৰ্মৰ প্ৰতি আসক্তি থাকে সিমান দিনলৈকে কৰ্ম কৰিবৰ বাবে সত্যগুণ অনুসৰি এটা দেহাৰণ কৰি থাকিবলৈ বাধ্য হয় এইদৰে কোনোদিনেই মুক্তি লাভ কৰা বা আধ্যাত্মিক জগতলৈ উন্নীত হোৱাৰ সম্ভাৱনা নাথাকে হে নিষ্পাক অৰ্জুন এই তিনিও গুণত প্ৰকাশ কৰিব পৰা নিৰ্বিকাৰ সত্যগুণেইটো নিৰ্মল হোৱাৰ কাৰণে সুখ আৰু জ্ঞানৰ আসক্তিৰে আত্মা শৰীৰত বান্ধে সত্যগুণো বন্ধনেই হয় প্ৰভেদ ইমানেই যে সুখ অকল পৰমাত্মাতেই আছে আৰু জ্ঞান হ'ল সাক্ষাৎকাৰৰ নাম সত্ৰগুণ তেতিয়ালৈকে বান্ধ খাই থাকে যেতিয়ালৈকে পৰমাত্মাৰ সাক্ষাৎকাৰ নহয় কৌতে সেই কৌতেয় সীমাহীন কামনা বাসনাৰ ফলত ৰজগুণৰ উদ্ভৱ হয় বুলি জানিবা এই গুণৰ ফলত দেহধাৰী জীৱ সকাম কৰ্মৰ প্ৰতি থকা আসক্তি সোমাই পৰে ৰজুগুনৰ আকৰ্ষণৰ ৰজুগুণ যেতিয়া ৰজুগুণৰ বৃদ্ধি হয় তেতিয়া জৰজাগতিক ভোগৰ প্ৰতি লালসা বাঢ়ে ইন্দ্ৰীয় সুখ লাভ কৰিবলৈ জীৱই বিচাৰে ইন্দ্ৰিয়স লাভ কৰিবৰ বাবে ৰজুগুণী মানুহজনে সমাজ বা দেশৰ পৰা কিছু সন্মান সন্মান বিচাৰে ধুনীয়া সন্তান পত্নী আৰু ঘৰে এটা সুখী পৰিয়ালৰ বাবে হেঁপাহ কৰে যেতিয়ালৈকে এনেবিলাক বস্তুৰ প্ৰতি হেঁপাহ থাকে তেতিয়ালৈকে মানুহজনে কঠোৰ পৰিশ্ৰম কৰিব লগা হয় সেইবাবে ইয়াত স্পষ্টকে কোৱা হৈছে যে ৰজুগুণি মানুহজন নিজৰ কৰ্মফলৰ লগত জড়িত হৈ পৰে এইদৰেই তেনে কৰ্মৰ বন্ধনত সোমাই পৰে মহানাম সৰ্বদীনাম প্ৰমাদ নিদ্ৰি ভাৰত হে ভাৰত এই কথা জানিবা যে তমুগুণৰ উৎপন্ন হ অজ্ঞানতাৰ পৰা আৰু এই তমুগুণে সকলো দেহধাৰী জীৱৰে মনত ভ্ৰম জন্মায় প্ৰমাণ এলাহ আৰু টোপনিৰ উৎপত্তি ঘটাই সেইবিলাকৰে জীৱক বান্ধোনত ৰাখে তমুগুণটো বদ্ধ জীৱৰ বাবে এটা বৰ অদ্ভুত গুণ তমু গুণটো সত্যগুণৰ ঠিক বিপৰীত সত্যগুণৰ বেলিকা জ্ঞানৰ উৎকৰ্ষ সাধনৰ ফলত জীৱৰে বস্তুবিলাকৰ যথাৰ্থ বুজিবলৈ সক্ষম হয় কিন্তু তমুগুণ ইয়াৰ সম্পূৰ্ণ বিপৰীত তমুগুণৰ প্ৰভাৱত থকা প্ৰতিজন ব্যক্তিয়ে উন্মত্ত হয় আৰু উন্মত্ত ব্যক্তিয়েজনে কোনটো কি বস্তু বুজিয়ে নাপায় তমুগুণীৰ উদ্গতি হক চাৰি অথুগুটিয়ে হয় উদাহৰণস্বৰূপে এই কথা প্ৰতিজন লোকে দেখা পায় যে তেওঁৰ ককাকৰ মৃত্যু হৈছে সেইদৰে তেওঁ নিজৰ মৃত্যু হবৰ মানুহ স্মৰণশীল তেওঁৰ সন্তানবিলাকৰো সময় মৃত্যু ঘটিব গতিকে মৃত্যু অনিবাৰ্য তথাপি নিত্য আত্মত্বৰ কথা সুমুলি পাহৰি সকলো মানুহে উন্মাদ হৈ ধন গোটাবলৈ লৈ দিনে নিশাই কঠোৰ পৰিশ্ৰম কৰে এই উন্মতাৰ কবলত পৰি মানুহবিলাক আধ্যাত্মিক উপলব্ধিৰ ক্ষেত্ৰত উদগতি লাভ কৰাৰ বাবে সুমুলি অনিচ্ছুক হৈ পৰে এনে ব্যক্তি বৰ এলেহুৱা হয় এনে মানুহে প্ৰয়োজনতকৈ অধিক সময়ৰ বাবে শুৱে সঞ্জয়তী ৰজা জ্ঞান মৃদটো প্ৰমাদে সঞ্জয়তীতা সেই ভাৰত সপ্তগুণে জীৱক সুখৰ বন্ধনেৰে বান্ধি পেলাই ৰজুগুণে সকাম কৰ্মৰ বন্ধনেৰে বান্ধি পেলাই আৰু তমুগুণে মানুহ জ্ঞানক আবৃত কৰি ৰাখি উন্মাদ অৱস্থাৰে বান্ধি পেলাই ৰজ তমা অভিভূয়ততম ভৱতী ভাৰত ৰজ সত্তম তমা সেৱা তম সত্তম ৰজ তথা সেই ভাৰত কেতিয়াবা ৰজুগুণ আৰু তমগুণক তল পেলাই সত্যগুণটো প্ৰবল হৈ উঠে কেতিয়াবা সত্ৰ আৰু তমুগুণক পৰাভূত কৰি ৰজুগুণ বলি হৈ উঠে আৰু কেতিয়াবা সত্ৰ আৰু ৰজুগুণক পৰাজিত কৰি তমুগুণ শক্তিশালী কৰে এইদৰে সদায় তিনিটা গুণৰ ভিতৰত পৰাক্ৰমী হবৰ বাবে প্ৰতিযোগিতা চলি থাকে ঋষু দেহে অস্মীনা প্ৰকাশ উপ জ্ঞানমা দদ বিদ্যা দিবৃদ্ধম সত্যম ইটি উত যেতিয়া দেহৰ দুৱাৰসমূহ জ্ঞানৰ আলোকেৰে উজ্জ্বল হৈ পৰে তেতিয়া এইবুলি বুজিব লাগিব যে সত্যগুণৰ বৃদ্ধি ঘটিছে দেহত নখন দুৱাৰ আছে দুটা চকু দুটা কাণ দুটা নাকৰ বিন্ধা মুখখন জনন্দ্ৰিয় আৰু পায়ু যেতিয়া প্ৰতিখন দুৱাৰ সত্ৰগুণৰ লক্ষণেৰে উদ্ভাসিত হৈ পৰে তেতিয়াই বুজিব লাগিব সংশ্লিষ্ট মানুহজনৰ সত্যগুণ বৃদ্ধি পাইছে লোভ প্ৰবৃত্তি আৰম্ভ কৰ্ম নাম স্পৃহা ভাৰত শ্ৰেষ্ঠ যেতিয়া ৰজুগুণৰ প্ৰাধান্য হয় তেতিয়া তীৱ সক্ৰিয়তা প্ৰবল উদ্যম দুনাৰ লালসাই মূৰ দাঙি উঠে ৰজুগুণী ব্যক্তি এজনে যিখিনি পাইছে তাতে লৈ কেতিয়াও সন্তুষ্ট হৈ নাথাকে আৰু নিজৰ অৱস্থাৰ উন্নতিৰ বাবে অহৰহ চেষ্টা কৰি থাকে ইন্দ্ৰীয় সুখৰ বাবে তেওঁৰ প্ৰবল স্পৃহা জাগি থাকে মানুহজনে সদায় নিজৰ পৰিয়ালৰ লগত নিজৰ ঘৰতে থাকি ইন্দ্ৰিয়ৰ পৰিতৃপ্তি লাভ কৰি থাকিবলৈ বিচাৰে এনেধৰণৰ লক্ষণবিলাকে ৰজুগুণৰ বিশেষ সত্য়কাশ্য অপ্ৰবৃত্তি মোহ এবান জায়ে বিবৃদ হে কুৰুনন্দন হে কুৰুনন্দন যেতিয়া তমুগুণৰ বৃদ্ধি হয় তেতিয়া অন্ধকাৰ নিষ্ক্ৰিয়তা উন্মত্তা ভ্ৰম আদি জাগি উঠে তমুগুণি মানুহে প্ৰণালীবদ্ধভাৱে কোনো কাম কৰিব নোৱাৰে তেনে মানুহে উদ্দেশ্যবিহীন ভাৱে যি মন যায় তাকে কৰি থাকিবলৈ বিচাৰে কাম কৰাৰ যোগ্যতা থকা স্বত্বেও তমুগুনিৰ কোনো উদ্যম দেখা নাযায় এইটোৱেই মোহ চেতনা থকা স্বত্বেও এনেলোকৰ জীৱনটো নিষ্কৰ্মাৰ জীৱন সত্বে প্ৰবৃদ্ধেতো প্ৰলায়ম ইয়াত দেহ ভিতা উত্তম বিদাম লোকান আমালান প্ৰতিপদ্যতে কোনো দেহধাৰী জীৱৰ যদি সত্যগুণ প্ৰবল হৈ থকাৰ অৱস্থাত মৃত্যু ঘটে তেতিয়া সেই জীৱই মহ সু উচ্চ পৰম পুণ্য ধামসমূহ লাভ কৰে অমলান পথটো তাৎপৰ্যপূৰ্ণ ইয়াৰ অৰ্থ হল ৰজৰ তমুগুণৰ পৰা স্পৰ্শৰ পৰা মুক্ত জৰ জগতত অপবিত্ৰতা আছে কিন্তু এই জৰজগততো সত্যগুণীৰ জীৱন আটাইতকৈ পবিত্ৰ জীৱন বিভিন্ন ধৰণৰ জীৱৰ বাবে বিভিন্ন ধৰণৰ গ্ৰহ বা লোক আছে সত্ৰগুণ প্ৰবল হৈ থকা অৱস্থাত যিসকলৰ মৃত্যু ঘটে তেওঁলোকে তেনে লোকসমূহলৈ উদগতি লাভ কৰে যিবিলাকত মহি আৰু ভক্তসকলে বাস কৰে প্ৰলয়াংগিছো যা আয়তে তথা প্ৰদীন তামাচী মূৰ হৈছো যা আয়তে ৰজুগুণৰ প্ৰৱলতাৰ সময়ত মৃত্যু হোৱাজনে সকাম কৰ্মত আসক্ত হৈ থকাবিলাকৰ এজন হৈ জন্ম লাভ কৰে আৰু সেইদৰে তমুগুণৰ প্ৰবলতাৰ সময়ত মৃত্যু হোৱাজনে জন্তুৰ ম তমা ফলম পুণ্য কৰ্মৰ ফল হয় নিৰ্মল আৰু সাত্বিক ৰজুগুণে কৰা কামৰ ফল কিন্তু দুখময় আৰু তমুগুণেৰে কৰা কামৰ ফল হল অজ্ঞানতা আজিলৈ ইমানেই